নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অইল ইণ্ডিয়াত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত। কন্ট্ৰেকচুৱেল পেৰামেডিকেল লেবৰেটৰী টেকনিচিয়ান আৰু কন্ট্ৰেকচুৱেল ফাৰ্মাচিষ্টৰ পদ খালী হৈছে অইল ইণ্ডিয়া দুলিয়াজান এণ্ড ডিব্ৰুগড়ত। এতিয়া এই দুলিয়াজান আৰু ডিব্ৰুগড়ত খালী হোৱা এই পেৰামেডিকেল লেবৰেটৰী টেকনিচিয়ান আৰু কন্ট্ৰেকচুৱেল ফাৰ্মাচিষ্টৰ পদৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, কি যোগ্যতা লাগিব আৰু লাষ্ট ডেট কেতিয়া আপোনালোকে চাই লওক। লাষ্ট ডেট হ'ল 23 ছেপ্টেম্বৰ 2022. Employment type হল full times. Number of vacancies 6 post. Job role হল contractual paramedical laboratory technician, contractual pharmacist. আৰু job location ডিব্ৰুগড়. Experience to 5 years. 2 বছৰৰ পৰা 5 বছৰৰ ভিতৰত হলে আপোনালোকে এপ্লাই কৰিব পাৰিব যদি এক্সপিৰিয়েন্স আছে। ওয়ার্কিং ডেট হল 23 ছেপ্টেম্বৰ, অৰ্থাৎ ইন্টাৰভিউ ডেট হল 23 ছেপ্টেম্বৰ। এডুকেশনাল কোৱালিফিকেশন চাওক, contractual pharmacist pass 10+2 in science stream from a government recognized board university, pass 2 years diploma course in pharmacy from an institution recognized by government of India and pharmacy. এতিয়া ফাৰ্মাচিষ্টৰ বাবে এইখিনি লাগিব, মানে আপুনি হায়াৰ সেকেন্ডাৰী সায়েন্সত পাস হ'ব লাগিব, লগতে আপোনাৰ ফাৰ্মাচিষ্টৰ ডিপ্লোমা থাকিব লাগিব আৰু এই ডিপ্লোমা 2 ইয়াৰ্ছৰ হ'ব লাগিব। কন্ট্ৰেকচুৱেল পেৰামেডিকেল লেবৰেটৰী টেকনিচিয়ানৰ বাবে 12 পাস হ'ব লাগিব সায়েন্সত, তে পাস বেচেলৰ ইন মেডিকেল লেবৰেটৰী টেকনলজি MLT 3 ইয়াৰ্ছ কোৰ্স কৰা হ'ব লাগিব। গতিকে এইখিনি যদি আপোনালোকৰ যোগ্যতা আছে তেতিয়াহ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব চাওক। দ্য এণ্টায়াৰ ডিটেইলছ ৰিগাৰ্ডিং অইল ইণ্ডিয়া ৰিক্ৰুটমেণ্ট 2022 Walkin are state in the official notification, so head to the official website and download the Oil India Recruitment 2022 notification. এতিয়া যিখন অইল ইণ্ডিয়াই নটিফিকেশ্যন দিছে সেই নটিফিকেশ্যনখনৰ লিংক ডেছক্ৰিপশ্যন বক্সত মই দি দিম। আপোনালোকে সেই লিংকত গৈ নটিফিকেশ্যনখন ভালকৈ পঢ়ি ল'ব আৰু তাৰপিছত কেনেকৈ এপ্লাই কৰিব আপোনালোকে সম্পূৰ্ণ তথ্য তাতে পাব। আৰু ইয়াৰ উপৰিও আপোনালোকে যিটো অইল ইণ্ডিয়াৰ যিটো ৱেবছাইট আছে www.oilindia.com গৈও আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব পাৰে। এজ লিমিট মিনিমাম 18 ইয়াৰ্ছ, মেক্সিমাম হ'ব জেনেৰেলৰ বাবে 40, OBC NCLৰ বাবে হ'ল 43। সিলেকশ্যন প্ৰচিডিউৰ চাওক। কেণ্ডিডেটছ উইল বি সিলেক্টেড বেছড অন ৰিটন টেষ্ট, পাৰ্চনেল ইণ্টাৰভিউ, মেডিকেল টেষ্ট, ওয়াক-ইন ইণ্টাৰভিউ। Once a candidate is selected, they will be placed as contractual paramedical laboratory technician, contractual pharmacist in Oil India. আৰু এটা পোষ্ট আছে চাওক, কনসালটেণ্টৰ পোষ্ট। এইটো হ'ল এপ্লিকেশ্যনৰ লাষ্ট ডেট 10 অক্টোবৰ আৰু জব লোকেশ্যন হ'ব দুলিয়াজান ডিব্ৰুগড়। কনসালটেণ্ট দুলিয়াজান ডিব্ৰুগড় হ'ব জব লোকেশ্যন আৰু পোষ্ট আছে এটা 10 অক্টোবৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰে। কন্ট্ৰেকচুৱেল ফাৰ্মাচিষ্টৰ পে স্কেল 55,000ৰ ভিতৰত হ'ব, পাৰ মান্থ 55,000। অথৰাইজ মেডিকেল এটেণ্ডেণ্ট 1 পোষ্ট আছে, লাষ্ট ডেট এপ্লিকেশ্যন 23 ছেপ্টেম্বৰ আৰু জব লোকেশ্যন কলকাতা। এওঁলোকৰো দৰমহা হ'ব 55,000 পাৰ মান্থ। এইখিনিয়ে আছিলে অইল ইণ্ডিয়াত খালী হোৱা পোষ্ট। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ অইল ইণ্ডিয়াৰ সম্পূৰ্ণ নটিফিকেশ্যনখন চাই ল'ব। আজিলৈ ইমানেই, ধন্যবাদ।